তেখেতৰ বুকুত যেনেকা আঘাত এটা লাগি আছে, এজন মাইকী এজন সন্তান জন্ম দিয়াতে দহ দিন গৰ্ভৱতীত ৰাখি যেনেকুৱাকে জন্ম দিয়ে ডাঙৰ দীঘল কৰে, আমাক যেনেকুৱাকে মাকবিলাকে ডাঙৰ দীঘল কৰিছে, আমাক যদি কোনোবাই গুলি কৰি মাৰিলহেঁতেন তেতিয়া আমাৰ মা দেউতাই কিমান দুখ পালেহেঁতেন, কিমান দুখ পালেহেঁতেন। এইখিনি দুখৰ বেদনা লৈ আজি গোটাই মহিলাখিনি ওলাই আহিলে। আমাৰ সিদ্ধান্ত মানে এনেকুৱা সিদ্ধান্ত, আমাৰ যিজন এতিয়া ছোৱালীজনীতো ঢুকালে, এতিয়ালৈকে কোনো আমি গম পোৱা নাই যে চৰকাৰক কোনো একো মানে সুবিধা দিয়া নাই। যিজন মেডিকেলত আছে মাকজনী গুলিবিদ্ধ হৈ মেডিকেলত আছে, GMCSত এতিয়াও উন্নত মানৰ চিকিৎসা কৰা নাই। গতিকে যিহেতু উন্নত মানৰ চিকিৎসা কৰা নাই, কোনো চৰকাৰী বিষয়া গৈ তাতে সা সুবিধা দিয়া নাই, তাৰ কাৰণে আমি সেইটো বিচাৰিছোঁ, উন্নত মানৰ চিকিৎসা লাগে। আৰু মৃত্যুকৰ ঘৰত মিনিমাম 1 কোটি টকা দিব লাগিব, তেতিয়া আমি শান্ত হ'ম। আৰু আমাৰ কৃষকসকলক কৃষক যিহেতু হাজাৰ হাজাৰ বিঘা খেতিপথাৰ নষ্ট কৰিছে, আমি যিহেতু গাঁৱত বসবাস কৰি থকা মানুহ, আমি কৃষি জীৱিকা, আমি কৃষি কৰিয়ে খাওঁ। যদি আমাৰ খেতি বাতিখিনি নাইকিয়া কৰে, সেই খেতি বাতি নাইকিয়া কৰিলে কিন্তু আমি আৰু ভাত খাব নাপাম। আৰু যিটো ডিমাণ্ড কৰিম সেইটো আমি পাব লাগিব। আৰু তাৰ লগতে SDC আমাক এডভাইচ এটা দিছে, SDC এডভাইচটো আমি নামানো, আৰু DC আহিব লাগিব। যদি DC-ৰ যিটো ডিমাণ্ড নামানে, DC-ও সমাধান কৰিব নোৱাৰে, মিনিষ্টাৰ শুক্লেশ্বৰ বৈদ্য আহিব লাগিব, মিনিষ্টাৰ ফৰেষ্ট মিনিষ্টাৰ আহিব লাগিব। আৰু তেওঁ মেডিকেলত তেওঁৰ আশু চিকিৎসাৰ কাৰণে আশু আৰোগ্য কৰাৰ কাৰণে অসম চৰকাৰত আমি সজোৰে বন্দাপাৰা মজিয়াৰ পৰা দাবী জনাইছোঁ। অন্য ঠাই ইয়াত যদি আইন শৃংখলা যদি অৱনতি ঘটে, তেতিয়াহ'লে আমি ইয়াৰ অঞ্চলৰ কোনো এজন জগৰীয়া নহ'ম, কোনো এগৰাকী ব্যক্তিক তেওঁলোকে এৰেষ্ট কৰিব নোৱাৰিব। নহ'লে আমি অসম চৰকাৰৰ এই ব্যৱস্থাক হিলাই দিবৰ কাৰণে আমাৰ হাতত ক্ষমতা আছে, আৰু সেই ক্ষমতাটো জনতা আজি ওলাই আহিব, মুঠিয়া বহি নাথাকে। আজি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হাতীৰ দ্বাৰা কিমান মানুহৰ মানে নিৰীহৰ হত্যা হ'ল, কিমান মানে হাতীয়ে মানুহ মাৰিলে, গতিকে সেইটোৰ কোনো ব্যৱস্থা নাই, সেইবিলাকৰ ক্ষতিপূৰণ উচিত ক্ষতিপূৰণ হোৱা নাই। সেইবিলাক নোহোৱাৰ পিছত যোৱাকালি আৰু এনেকৈ তেওঁলোকৰে গুলিত মানে আমাৰ মানুহৰ আজি ৰাইজৰ মানে জীৱন প্ৰাণ মানে আজি যাব লাগিছে। গতিকে আমি অতি শীঘ্ৰেই ইয়াৰ 1 কোটি টকাৰ ক্ষতিপূৰণ বিচাৰিছোঁ। আৰু যিগৰাকী গুলি খাইছে গুলিবিদ্ধ মাতৃগৰাকীৰ আশু চিকিৎসা মানে উচিত চিকিৎসা হ'ব লাগে। আৰু ইয়াৰ বিপৰীতে কিন্তু এই অঞ্চলৰ ৰাইজ দল সংগঠন কিন্তু বহি নাথাকে। আজি মানুহৰ মানসিক বিকৃতি ঘটিবৰ হৈছে, ইমান এটা ট্ৰেজেডি, ইমান এটা নিন্দনীয়, ইমান ঘূৰি শুনাযোগ্য কাম হৈছে। গতিকে এতিয়ালৈকে যে শিশুগৰাকীৰ মৃত্যু হৈছে সেই কথা এতিয়ালৈকে দায়িত্ব তেখেতলোকে স্বীকাৰ কৰা নাই, কি ক'ব? সেই দায়িত্বটো স্বীকাৰ কেনেকৈ কৰিব? যিগৰাকী বাইদেউ এটা ডি এফ অ' হিচাপে আছে, তেখেতক প্ৰমোশ্যনহে লাগে, তেখেতক অসম চৰকাৰে এৱাৰ্ড লাগে, তেখেতৰ চাৰিওফালে মানে যিবিলাক সৰু সুৰা কিবা গিল্টি পাই কিনে তেখেতে মানে এই 1 লাখ টকা ট্ৰেক্টৰ চেক্টৰবিলাকৰ কালেকশ্যন কৰি দি কিবা এটা দোষ থকা বুলি তেখেতে এৱাৰ্ড প্ৰমোশ্যন লাগে। আৰু এই দোষটো যোৱাকালি দোষটো যদি তেখেতে যদি ফিল্ডত আহি থাকিব পাৰে, তেখেতৰ প্ৰমোশ্যন হ'ব, তেখেতক অসম চৰকাৰে বাহ বাহ দিব, ফৰেষ্ট ডিপাৰ্টমেণ্টে বাই বাহ দিব, বাই বাহ দি কিনে তেখেতক তাৰমানে কি ডাঙৰ পদলকে পদোন্নিত দিব, এইটোৱে তেখেতৰ স্বাৰ্থ হ'ব আমি এনেকৈ ভাবিছোঁ জনসাধাৰণে। গতিকে তেখেতে কেনেধৰণে স্বীকাৰ কৰিব? তেখেতৰ উচতনিতে হোৱা যেন আমি অনুভৱ কৰোঁ, হৈছে, তেখেতৰ প্ৰত্যক্ষ উচতনিত হৈছে। কি নাম দিয়ে নতুনকৈ আহিছে তেখেত মানে মহিলা অফিচাৰ হয়, ডিম্পী বৰা হয়।
गेटक आम जो अंचल भल धरण काम काज वेलकाम जानम कि साधारण जनता हाराशास्ति जने गोटे अंचल तो सन्त राखिसे সেই ব্যবস্থা তেখেতে খরচ মিনিষ্টাৰক প্ৰথমে সচেতন হ'বৰ কাৰণে কওক, অসম চৰকাৰ সচেতন হ'বৰ কাৰণে কওক কি ইয়াত অসমত কি আগতে কি গছ বন নাছিল।